আৰু এইপিনে মোৰ হ'ল ব্লেক বিউটিখন আজি ব্লেক বিউটিকো দিছোঁ এখন গামোচা বহাগ বিহু বুলিকে এইখন গামোচা দিছোঁ চব উজ্জ্বলা এয়া কেনে ভাল লাগিছিল আপোনাক উজ্জ্বলা বহুত জ্বালা আজি আইবেক চাক এবাৰ উঠিল আৰু নহ'ল আৰু 5 ফটো উঠিল আজি ফটো উঠিবলৈ আহিছিলোঁ মইহে কিন্তু উল্টাই হ'ল আৰু ফটোশ্বুট চলি আছে চাই থাকক আৰু বিহাইণ্ড দ্য চিন দেখুৱাই আছোঁ আইবে তুলি আছে ধুনীয়া ধুনীয়া ফটো হ'ল 14 তাৰিখ আৰু 14 তাৰিখ আজি আপোনাৰ বহাগ বিহু মানে গৰু বিহু চ' প্ৰথমতে সকলোকে মোৰ ফালৰ পৰা বহাগ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোকৰ যেন এই বছৰটো বহুত ভালে ভালে যায় ধুনীয়াকৈ যায় আৰু একদম মংগলময় হয় একদম জয় জয় মংগলময় হওক চ' ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি আহিছোঁ মই এটা ফটোশ্বুট কৰিবলৈ আৰু ক'ত আহিছোঁ এইটো হ'ল এখন কাৰ্বি পাহাৰ গুৱাহাটীৰ ওচৰতে কাৰ্বি পাহাৰ আৰু এইপিনে চব মোৰ বেক চাইডে দেখুৱাইছোঁ গোটেই গুৱাহাটীখন দেখা পায় এইখন চব কি ধুনীয়াকৈ দেখা পায় বহুত ধুনীয়া ঠাই একদম প্ৰাকৃতিক একদম মাজত মানে একদম গছ গছনি একদম সেউজীয়া ভৰা কিন্তু এতিয়া বৰ্তমান ইয়াত গছত ইমান পাত নাই যিহেতু বসন্ত আহিলে আৰু পাত সৰিছে পাত ওলাব নতুন ফটোশ্বুট কৰিম সেয়া আপোনালোকক দেখুৱাম আৰু মোৰ ফটোশ্বুট কৰিবলৈ মোৰ লগত আছে হেল্ল' চিনি পালে আয়ুব আহিছে চ' আয়ুবে আজি ফটোশ্বুট কৰিব ধুনীয়াকৈ বিহুৰ ফটোশ্বুট কৰিম কেনেকুৱা পুৰা ৰেডি ৰেডি ন ৰেডি এই ল'ৰা একদম বেলেগ আৰু দেই চ' আয়ুবে আজি ফটো তুলিব বিহু ড্ৰেছত মানে বিহু যিহেতু চলি আছে বিহুৰ ওপৰত মানে ধুনীয়াকৈ ফটোশ্বুট এটা কৰিম বুলি ভাবিছিলোঁ বহুত দিনৰ পৰা চ' আপোনালোককো দেখুৱাম বিহাইণ্ড দ্য চিন কেনেকুৱা কি হয় সেইখিনি দেখুৱাম আৰু এইপিনে ব্লেক বিউটি লৈ আহিছে একদম পাহাৰৰ ওপৰত ৰঙা ৰঙা মাটি একদম মাটিবোৰ কেঁচা হৈ আছে ইয়াততো শ্লিপো হয় চ' আহিছোঁ এতিয়া ফটো তুলিম দেখুৱাই আছোঁ চাই থাকক অঁ এটা আপডেট এটা দি দিওঁ ভুলকৈ এটা কথা কৈছিলোঁ যে কাৰ্বি পাহাৰ ন কাৰ্গিল পাহাৰ ন চ' কাৰ্গিল পাহাৰত আহিছোঁ এতিয়া ধুনীয়াকৈ ফটো তোলোঁ ফটাফট যাওঁ ব'লক আৰু দেখুৱাই আছোঁ আৰু বেছি দীঘলীয়া নকৰোঁ যোৱা নে তুলিবানে হা ৰেডি এই তুমিতো মানুহটো একদম অলৱেজ ৰেডি আৰু আৰু এটা ৰূপ আহি আছে দেই তোমাৰ জেকেটটো দেখুৱাবা আকৌ আমাৰ ৰাইড এটা হ'ব ন সেইটো যিটো টাৱাং ৰাইড একদম আপকামিং একদম ডেঞ্জাৰ ৰাইড এটা হ'ব সেই তাত দেখা পাবা আহিবক একদম লুকে বেলেগ হৈ যাব কেনেকুৱা লাগিছে জনাওক এতিয়া পূৰা ধুনীয়াকৈ ফটোশ্বুট কৰিম আৰু ইয়াৰ ফটোশ্বুটখিনি আপোনালোকক দেখুৱাই যাম বিহাইণ্ড দ্য চিন আৰু ধুনীয়া ধুনীয়া কেইখনমান ফটো উঠি পেলাই ইয়াত আইডিটো আহি আছে চক তলত মোৰ ইনষ্টা ফ'ল' কৰি ল'বগৈ চাব পাৰিব চ' আহিব তাত যাওঁ ৰেডি নে ধুনীয়া ধুনীয়া ফটো তুলিব বেয়া হ'লে পইচা নোপোৱা কিন্তু ইনষ্টাত বলিয়া হৈ যাব বলিয়া হৈ যাব বোলে চ' এতিয়া ৰেডি আৰু এতিয়া কেনেকৈ তোলোঁ চাওঁ দেখুৱাওঁ আৰু আপোনালোকক চাই থাকক বিহাইণ্ড দ্য চিন
তেনেকৈ ফটোশ্বুট কৰিলে নহ'ব ন বান্ধি দিয়কচোন কি বান্ধি দিব লাগে গান গাব নাই গাম দিয়ক আৰু নাচিব নাই নাচিম ঠিক আছে একেলগে নাচিম নাই নাই অকলে তুমি একেলগে নাচিম উজ্জ্বল দা এয়া কেনে ভাল লাগিছিল আপোনাক তো ফাইনেলি পালোহি ঘৰ আৰু এতিয়া ঘৰত অকণমান ফ্ৰেছ হয় আৰু অলপ কাম আছে ওলাই যাব লাগিব তো লগ পাইছোঁ আপোনালোকক টাইম ফৰ এডিটিং এডিটিঙত বহি আছোঁ এতিয়া ধুনীয়া ধুনীয়া ফটো আপোনালোকে চাবলৈ পাব ইনষ্টাগ্ৰামৰ আইডি অলৰেডি মই শ্বেয়াৰ কৰি দিছোঁ চ' যদি চাবলৈ বিচাৰে এই আইডিটো আকৌ এবাৰ দি দিছোঁ এই তলত আহি গৈছে ইনষ্টাগ্ৰামৰ আইডিটো চাব আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ এটা বিহুৰ এটা ফটোশ্বুট এটা কৰিছিলোঁ চ' যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকল আজি প্ৰথমবাৰ আহিছে এই চেনেলটোত এটা লাইক এটা কৰি দিব মানে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো এনেকৈ টিংকৈ প্ৰেছ কৰি দিব এনেকৈ ধুনীয়াকৈ লাইক এটা ডাঙৰ লাইক আৰু কমেণ্ট কৰিব যিমান পাৰে কমেণ্ট কৰিব চবৰে ৰিপ্লাই কৰিম চ' আজিলৈ আহিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ নতুন এখন জেগাত চ' আজিলৈ আহিছোঁ জয় আই অসম Betul. Hei, muskan. Hei.